গুড মৰ্ণিং ফ্ৰেণ্ডছ, মই আহি পালোঁ চম্পাৱতীৰ নৈৰ পাৰত। লাইটৰ পোহৰত মই ভিডিঅ'টো বনাবলৈ লৈছোঁ। এতিয়া সময় হ'বৰ হ'ল ৰাতিপুৱা 4 বজা, এতিয়া 4 বজা নাই, 10 মিনিট বাকী আছে। যোৱাকালিৰ ভিডিঅ'টো নিশ্চয় চাইছে। যদি যোৱাকালিৰ ছট পূজাৰ প্ৰথম দিনাৰ ভিডিঅ'টো চোৱা নাই, মই ওপৰত লিংক দি দিছোঁ, আপোনালোকে চাই ল'ব। আৰু আজি ছট পূজাৰ অন্তিম দিন, এই অন্তিম দিনাৰ ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব। আজি ছট পূজাৰ অন্তিম দিনত যিসকলে ছট পূজাৰ উপবাস ৰাখিছে, তেওঁলোকে আজি সূৰ্য প্ৰণাম কৰিব। সূৰ্য প্ৰণাম কৰাৰ পিছত তেওঁলোকে তেওঁলোকৰ উপবাস শেষ কৰিব। অ'কে, কি দেখুৱাব পাৰোঁ চাই লওঁ। চম্পাৱতীৰ নৈৰ পাৰত মই আহি পালোঁ চম্পাৱতীৰ নৈৰ পাৰ। এতিয়া সমগ্ৰ ভক্তবৃন্দ আহি আছে। জাষ্ট আৰম্ভণি, এতিয়া অকণমান পিছত গোটেই চম্পাৱতী নৈৰ পাৰৰ এই পাৰটো মানুহেৰে ভৰি পৰিব, চাই থাকিব। মই প্ৰথমতে সূৰ্য দেৱতাৰ পূজা কৰাৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে, সেই প্ৰতিমূৰ্তিটো প্ৰথমতে আপোনালোকক দেখুৱাই লৈছোঁ। চাই লওক, সূৰ্য দেৱতাক এটা প্ৰণাম কৰক। এয়া সূৰ্য দেৱতাৰ প্ৰতিমূৰ্তি। জাষ্ট ভক্তবৃন্দ আহি পাইছে। এতিয়া লাহে লাহে পথাৰৰ মানুহ আহি আছে, চাব। ছট পূজাৰ এইটো এটা কঠিন ব্ৰত, আৰু এই ব্ৰতটো পালন কৰি এনেকৈ মাটিত চুচৰি চুচৰি অহাটো বহুতে টান কাম। ঘৰৰ পৰা আহে, যিসকলে ছট পূজাৰ এই দৃশ্যটো চোৱা নাই, মাটিত চুচৰি চুচৰি গৈ থাকে আৰু প্ৰতিবাৰে সূৰ্যক প্ৰণাম কৰে, সেই দৃশ্যটো যিসকলে চোৱা নাই, তেওঁক মই কম্পূৰ্ণ দৃশ্যটো দেখুৱাইছোঁ। এনেকৈ গৈ গৈ তেওঁ এতিয়া নৈৰ পানীত নামিব। ভক্তবৃন্দ আহি পাইছে। নৈৰ পাৰৰ সমগ্ৰ দৃশ্য মই দেখুৱাইছোঁ, চাই লওক। এতিয়া চম্পাৱতীৰ নৈৰ পাৰত যোনটো খুঁটি আছে, মই সিটো খুঁটিৰ সিটো পাৰলৈ যাম। সিটো পাৰৰ পৰা মই সমগ্ৰ দৃশ্য দেখুৱাৰ ট্ৰাই কৰিম, চাই থাকিব। ব্ৰহ্মপুৱা চম্পাৱতীৰ নৈৰ খুঁটিৰ দৃশ্য মই দেখুৱাইছোঁ প্ৰথমতে, আৰু এই চম্পাৱতী নৈৰ খুঁটিৰ পাৰতে হৈ আছে ছট পূজাৰ কাৰ্যসূচী। সমগ্ৰ ভক্তবৃন্দ পূজা অৰ্চনা কৰি আছে, চাওক। আৰু আজি ছট পূজাৰ অন্তিম দিন, এই অন্তিম দিনাৰ কাৰ্যসূচী এই ব্ৰহ্মপুৱাত প্ৰতিঘৰ মানুহ আহিছে চম্পাৱতীৰ নৈৰ পাৰত। তেওঁলোকে চবে পূজা অৰ্চনা কৰি আছে, চাইছে। এক নান্দনিক দৃশ্য ইয়াত দেখা পাইছোঁ, সঁচাই খুব ভাল লাগিছে। মই পুৰা দৃশ্য আপোনালোকক দেখুৱাইছোঁ। যিসকলে ছট পূজা দৃশ্য চোৱা নাই বা ছট পূজা চোৱা নাই, তেওঁলোকে এবাৰ এই ভিডিঅ'টোৰ জৰিয়তে চাই লওক। আৰু এই ছট পূজাৰ মূল উদ্দেশ্য হৈছে সূৰ্যক
প্ৰণাম কৰা। সূৰ্য উদয় হ'বলৈ আৰু কিছু সময় লাগিব, কিছু সময়ৰ পিছত সূৰ্য উদয় হ'ব আৰু সূৰ্য উদয় হোৱাৰ লগে লগে সকলো ভক্তবৃন্দই সূৰ্যক প্ৰণাম জনাই তেওঁলোকৰ যি উপবাস সেয়া তেওঁলোকৰ উপবাসৰ অন্ত পৰিব আৰু সকলোৱে তেতিয়া ধৰ্মুৱা হ'ব। মই সমগ্ৰ দৃশ্যটো এবাৰ দেখুৱা ট্ৰাই কৰিছোঁ, এবাৰ চাই ল'ব। উদয় আগে আগে সূৰ্য প্ৰণাম জনাই এনেকৈ চাকি জ্বলাই চাকিবোৰ নৈত উটুৱাই দিয়ে। চাওক এক ধুনীয়া দৃশ্য চাইছে, এইবিলাক সব চাকি গৈ আছে নৈৰ হতত উঠি। মই চম্পাৱতীৰ নৈৰ যোনটো সুঁতি, সুঁতিটোৰ পাৰত মই উঠি আহিলোঁ, ইটো পাৰত আহিলোঁ আৰু ইটো পাৰৰ পৰা মই আপোনালোকক দৃশ্য দেখুৱাই আছোঁ। এতিয়া এন্ধাৰ হৈ আছে, লাইট জ্বলি আছে চাৰিওপিনে, পূব আকাশ ক্ৰমান্বয়ে ৰঙচুৱা হৈ পৰিছে সূৰ্য উদয় হ'বলৈ। আৰু ক্ষন্তেক সময় বাকী আছে, ক্ষন্তেক সময়ৰ পিছত সূৰ্য উদয় হ'ব আৰু সূৰ্য উদয় হোৱাৰ লগে লগে সকলোৱে সূৰ্যক প্ৰণাম জনাই প্ৰসাদ পাতি সকলোখিনি বস্তু লৈ চবে ঘৰমুৱা হ'ব। এতিয়া নৈৰ পানীত, নৈৰ সতত উটুৱাই দি আছে তেওঁলোকে পূজা কৰা চাকিবোৰ, এয়া মই দেখুৱাই আছোঁ। সেয়া চাইছে ওপৰত আকাশ বন্তি জ্বলাই এৰি দিছে, সেয়া ওপৰলৈ গৈ আছে। খুব ধুনীয়া দৃশ্য চাইছে ফ্ৰেণ্ডছ। মই জুম কৰি দিছোঁ, এয়া আকাশ বন্তি ওপৰলৈ গৈ আছে। কেনেকুৱা লাগিছে কওক, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিসকল নতুন ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে, চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আহি থকা ভিডিঅ'বোৰ পাই থাকিবলৈ।